नमस्कार सकलोय आज आम पार्ट 23 ल जुगर विषय शिकीम ल तो जुक्त्याखर क्षेत्र के व्यवहार कर पारि तार विषय आम पढ़ीम तो लर क्षेत्र कि जुक्त्याखर व्यवहार है सैम पढ़ीम तो सकलोय पेज नम्बर 57 उलिया ला पेज नम्बर 57 ल जुग पार्ट 23 सकलोय उलिया ला आम ल तो के वाक्य जुक्त्याखर क्षेत्र व्यवहार कर वाक्य के व्यवहार कर पारो तार विषय आज आम पढ़ीम ठीक है तो प्रथम कि आज क जुग ल कल एक ल म जुग ल मल आम ल प जुग ल प लल तल ह जुग ल हल एक ल ठीक है यह क्षेत्र किसान शब्द व्यवहार कर लिख पारो जने क जुग ल कल एक ल तार कईटाम शब्द से शुक्ल शुक्ल क्लेश क्लेश एने किसान शब्द लिख पारो क जुग ल कय ल आकलर क्षेत्र किसान शब्द आम लिख पारो जने शुक्ल क्लेश म जुग ल मल आम्ल मल आम्ल क्षेत्र कईटाम शब्द लिख पार म और जु मल ल जुग हमें कि है मल आम्ल और मल आम्ल कईटाम शब्द से अम्ल अम्ल म्लान यू से म जुग ल मल आम्ल दो शब्द अम्ल और म्लान तार पे प जुग ल पल आप्ल पल आप्ल कईटाम शब्द से जने प्लावन प्लावन विप्लव यू किहर शब्द प जुग ल पल आप्ल कईटाम शब्द प्लावन और विप्लव ठीक है तार पिछन आहिले तालबिया हजुक ल हयल आखल हयल आखल कईटाम शब्द कि हम पारे जने स्ली स्लील शुक्ल श्लोक शुक्ल न श्लोक अश्लील अश्लील एक निकी है हयल आखल कईटाम शब्द ठीक है ये जुक्ताक्षर निजे पढ़ने घर चेस्ा करा तुम लोग जो पाठर भर थे शब्द समूह जुक्ताक्षर समूह तुम लोग सहजे पढ़ पारा जने क जुग ल कल एक ल म जुग ल मल आम्ल प जुग ल पल आप्ल तलबिया ह जुग ल हल आखल ठीक है तार कईटाम शब्द मैं कह दिल अलरेडी तुम लोग तार पास प्रेगाप दिया से मैं पढ़ी दीसूँ तुम लोग भल्ड लक्ष्य करा केनेदर आम जुक्ताक्षरबूर वाक्य व्यवहार कर वाक्य के उच्चारण को पढ़ पारो मैं दीसूँ तुम लोग भल चाह और मैं पढ़ी गई तुम लोग लक्ष्य कर शुक्ल माने बगा शुक्ल माने बगा शुक्लपक्ष राति जोनाक है शुक्लपक्ष राति कि है जोनाक है शुक्ल मानी बगा बगार आन नाम शुक्ल बनर पशुपक्षीक धरी अनाहक क्लेश निदिबा बनर पशुपक्षीक धरी अनाहक कि दी नाले क्लेश दी ना मानने कष्ट दी ना परर ग्लानी करा जुगुत नहय परर ग्लानी करा जुगुत नहय ग्लानी माने होइसे अपजह माने काकु ठाट्टा मारिबो ना लागे अम्ल माने टेंगा अम्ल माने कि होय टेंगा टेंगा आमी अम्ल बुलियो कुआ होय अम्ल शब्द तो मयला अम्ल व्यवहार होइसे ভালদৰে লক্ষ্য কৰিবা अम्लजान गेस नहले कोनो प्राणी जियाय থাকিব নোৱাৰে अम्लजान गेस नहले कोनो प्राणी जियाय থাকিব নোৱাৰে अश्लील कथा नकबा अश्लील कथा नकबा माने बेया कथा कब नालागे परिश्रम करी क्लांत होले विश्राम लब लगे परिश्रम करी आमि काम करी जेति आमि भागरि जाउ तेता कि लब लगे विश्राम लब लगे विश्राम माने कि होय आराम प्लावन माने बानपानी प्लावन माने बानपानी बानपानी आमि प्लावन बुलियो कौ बानपानी छबि देखिसे धाराखार बरखुण बाढ़नी नदी द बाम सको ठाई प्लावित कर धाराखार बरखुण बाढ़नी पानी द बाम सको ठाई प्लावित कर धाराखार बरखुण हम तक कि कह सको ठाई पानी उपचाय पे ठीक है तार कईटाम शब्द अर्थ तुम लोग बक्स तो दिया से भल लक्ष्य कर क्लेश क्लेश मानने कि कष्ट ट्रबल श्लील हालीन अश्लील अशालीन ग्लानी अपजह प्लावन माने बान बानपानी भी मैं कैसी भगर क्लांत क्लान माने भगरवा काम कर भगर लगे भगर तो क्लान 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 कौ म्लान विषर्म विमर्श
অম্লজান এবিধ মৌলিক গেছ, এবিধ মৌলিক গেছ যেনে অক্সিজেন। মৌলিক মৌলিক বুলিও কয়, অম্লজানক মৌলিক বুলি কয়, এটা এটা এবিধ মৌলিক গেছ অক্সিজেন বুলিও কয়। ইয়াক এবাৰ শব্দ অৰ্থ দিয়া আছে, এইবোৰ লক্ষ্য কৰিব। যুক্তাক্ষৰবোৰ কিছুমান শব্দ অৰ্থ আমি কিছুমান নাজানো, এই যোনবোৰ হেল্প বক্স দিয়া থাকে, বক্সত দিয়া থাকে, যেনে শব্দৰ অৰ্থ বক্স দিয়া থাকে, তাত তোমালোকে পঢ়িলেই শব্দ অৰ্থসমূহৰ কি হ'ব, অৰ্থটো মিনিং কি হ'ব, এইখিনি ভালদৰে জানিব পাৰিবা। তেতিয়াহে এই যোনটো ব্ৰেকআপ দিয়া আছে তাৰ যুক্তাক্ষৰবোৰৰ অৰ্থটো বুজি পাবা, ঠিক আছে। তাৰপিছত প্ৰশ্ন উত্তৰলৈ আহা, বনৰ পশুপক্ষীক ধৰি কি কিয় কষ্ট দিব নালাগে? তাৰ আগতে আছে বানান আৰু শব্দৰ অৰ্থৰ পাৰ্থক্যলৈ মন কৰা। বানান আৰু শব্দ কিছুমান যেনেকৈ বান বান, দুটা বান বান, দুটা বেলেগ বেলেগ শব্দ, একেই দেখি লিখিবলৈ একেই, কিন্তু ইয়াৰ শব্দকেইটাৰ অৰ্থ বেলেগ হয়। যেনে মই কৈ দিছোঁ এতিয়া ৰবা, প্ৰথমে আছে বান, বান বান, এটা বান হৈছে বাঢ়নী পানী, আৰু এটা বান হৈছে খুন তুঁহৰ গুচা। এটা বান মানে কি হৈছে? বাঢ়নী পানী। মই এতিয়া কৈছিলোঁ যেনে ধাৰাসাৰ বৰষুণ দিলে যে পানীয়ে উপচি পৰে, সেইটো কয় বাঢ়নী পানী, ঠিক আছে। এটা বান মানে হৈছে খুন্দি তুঁহ গুচা। যেতিয়া আমি চাউল খুন্দো তাৰ পৰা কি ওলায়? তুঁহ ওলায়, নহয় জানো? সেইবোৰক কি বুলি কয়? বান বুলি কয়। কেনেকৈ আমি ধান বানা বুলি কয়, যে ধান বানা মানে কি হয়, যেতিয়া আমি চাউলখিনি খুন্দি ধানখিনি চাউলখিনি বেলেগ কৰি দিওঁ আৰু তুঁহখিনি বেলেগ কৰি দিওঁ, তাকো কয় বান বুলি, ঠিক আছে। দুটা শব্দকেইটা দেখিবলৈ কিন্তু একেই হয়, কিন্তু ইয়াৰ অৰ্থবোৰ কি হয়, সম্পূৰ্ণৰূপে বেলেগ হয়। তেনেকুৱা আৰু দুটামান শব্দ আছে, বান আৰু এটা বানৰ শব্দ আছে। ইয়াত মন্যা ন যোগ হৈছে, বা মন্যা ন যোগ হৈছে, মন্যা ন মাত্ৰা নাথাকে, সকলোৱে জানে। এইটো বান হ'ল শৰ। শৰ মানে কি হয় গম পায়? ধনু ধনু কাঁড়ে যেতিয়া আমি মাৰোঁ ন, তাৰ সেইডাল কি কয়? শৰ বুলি কয়। এইটো বানৰ অৰ্থ। তিনিটা বান আছে, এইকেইটা দন্তীয়া ন যোগ হৈছে, এইটো মন্যা ন যোগ হৈছে। দন্তীয়া ন যোগ হোৱাকেইটাও শব্দ বেলেগ হয়, মন্যা ন যোগ হোৱাকেইটাও শব্দ বেলেগ হয়, ঠিক আছে। তাৰপিছত আৰু কেইটামান আছে, যেনে কথা কথা, এটা কথা হৈছে শব্দ, আমি কোৱা কথা, মই এতিয়া যেনেকৈ কৈ আছোঁ সেইটো কথা, আৰু এটা কথা হৈছে নিহালি, ঠিক আছে। কথা মানে গাত লয় যে ঠাণ্ডাত, সেইটো কথা। আৰু এটা কথা হৈছে মাটিৰ পৰিমাণ, মাটি যেনেকৈ জোখে, যেনেকৈ আমি কাপোৰ জোখোঁ চেণ্টিমিটাৰ, সেনেকৈ মাটিও জুখি পেলাই আমি কথা ব্যৱহাৰ কৰোঁ, ঠিক আছে। তাৰপিছত আছে বাঁহনী, বাঁহনী হৈছে এটা ঘৰ ঝাৰু কৰা, এই মানুহজনে ঝাৰু কৰি আছে, দেখিছে সকলোৱে, হয়নে? সেইডাল কি বুলি কওঁ আমি? বাঁহনী বুলি কওঁ। আৰু এটা বাঁহনী হৈছে উটি অহা, যেতিয়া বাৰিষাত পানী উপচি পৰে তেতিয়া কিবা কিবি বস্তু উটি আহে ন, সেইটো বাঁহনী বুলি কয়, উঠি অহা। তাৰপিছত আহিলে বনৰ পশু, নেক্সট কুৱেশ্যনলৈ আহিছে, বনৰ পশুপক্ষীক ধৰি কিয় কষ্ট দিব নালাগে? তলৰ কথাখিনি ৰাইট চিন দিয়া, তোমালোকে নিজে পঢ়িবা আৰু কোনটো শুদ্ধ হয় ৰাইট চিন দিবা, ঠিক আছে। মই তোমালোকক অকল কৈ গৈছোঁ, তোমালোকে নিজে ঘৰত কৰিবলৈ চেষ্টা কৰিবা, সকলোটো মই কৈ দিলে নহ'ব ন। তাৰপিছত খত আছে, তলত দিয়া যুক্তাক্ষৰ কেইটাৰপৰা দুটাকৈ শব্দ লিখা, তলত দিয়া যুক্তাক্ষৰ কেইটাৰপৰা দুটা শব্দ লিখিব লাগে, আৰু এইকেইটা ক'ত আছে? প্ৰথমত আছে ইয়াত, ঠিক আছে। ইয়াৰ পৰা চাই ল'বা যুক্তাক্ষৰকেইটা, আৰু ইয়াত শব্দও দিয়া আছে, সেই শব্দকেইটা তোমালোকে ইয়াত লিখিবা। প্ৰথমে লেচনটো পঢ়িলে তোমালোকে অলৰেডি গমেই পাই যাব। তাৰপাছত আছে শব্দৰ অৰ্থ ইংৰাজীত লিখা, এই শব্দ অৰ্থকেইটা ইংৰাজীত লিখিব লাগে, আৰু এইখিনি ক'ত আছে? ইয়াত আছে শব্দ অৰ্থ, ৱৰ্ড মিনিঙত, ঠিক আছে। তাৰপিছত আহিছে খালী ঠাই পূৰ কৰা, এই খালী ঠাইখিনিও পূৰ কৰিবা, প্ৰেগাপটো পঢ়িলে খালী ঠাইখিনি পাবা আৰু খালী ঠাইখিনি কৰিবলৈ চেষ্টা কৰা। বাক্য সাজা, চেণ্টেন্স বনাব লাগে, চেণ্টেন্স বনাবা, লেচনটো পঢ়িলে সকলো গম পাবা। তাৰপাছত আছে প্ৰশ্নৰ উত্তৰ লিখা, ইয়াত প্ৰশ্ন উত্তৰ লিখা, শুক্ল মানে কি? শুক্ল মানে বগা। জোনাক কেতিয়া হয়? জোনাক কেতিয়া হয়? শুক্লপক্ষ ৰাতি জোনাক হয়। অম্ল মানে কি? অম্ল মানে টেঙা। প্লাৱন মানে বানপানী। এইখিনিও তোমালোকে ক'ত পাবা? লেচনটোত পাবা, লেচনটো পঢ়িলেই তোমালোকে সকলো প্ৰশ্ন উত্তৰ নিজেই কৰিব পাৰিবা, ঠিক আছে। এতিয়া মই সকলোটো কৈ নিদিওঁ, তোমালোকে নিজে লেচনটো পঢ়িবা আৰু নিজেই কৰিবলৈ চেষ্টা কৰিবা, ঠিক আছে। ধন্যবাদ।